প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই আজি হেলিকপ্টার ব্যবহার করেছিল নির্বাচনী প্রচার চলাবলে গৈ কিন্তু হেলিকপ্টার লৈ প্রচার চলাবলে গৈ বিপদত পড়ে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা এক ভয়ানক বিপদৰ পৰা আজি ৰক্ষা পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই শুভাকাংক্ষীয়ে পৰামৰ্শ দিছিল যে ভূপেন বৰাই ডিপুৰ পৰা ছিংগল ইঞ্জিনৰ হেলিকপ্টাৰত উঠি বৰাক উপত্যকালৈ যাব নালাগে কিন্তু ভূপেন বৰাই বৰাক উপত্যকালৈ যাবলৈ জেদ কৰিছিল কিন্তু বাৰাই পাহাৰৰ ওপৰত ভয়ানক পৰিস্থিতিৰ সৃষ্টি হয় যাৰ ফলত ভূপেন বৰাই হেলিকপ্টাৰ গুৱাহাটীলৈ উভতি আহে বুধবাৰে পুৱা খানাপাৰাত এইদৰে দেখা গ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা প্ৰথমবাৰৰ বাবে ভূপেন বৰাই নিৰ্বাচনত ব্যৱহাৰ কৰিব ওলাইছে হেলিকপ্টাৰ কংগ্ৰেছৰ হেলিকপ্টাৰ সাজু হৈ আছে খানাপাৰাত এটা সময়ত হেলিকপ্টাৰত উঠিল ভূপেন বৰা হেলিকপ্টাৰেৰে ভূপেন বৰা যাব ডিফুলৈ ডিফুত কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলিৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ডিফুৰ পৰা পোনে পোনে ভূপেন বৰা যাব শিলচৰলৈ শিলচৰত কংগ্ৰেছৰ প্ৰাৰ্থী সূৰ্যকান্ত চৰকাৰৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা ভূপেন বৰাই এই আকাশমাৰ্গত উৰিছে ভূপেন বৰাৰ হেলিকপ্টাৰ ছিংগল ইঞ্জিনৰ এখন হেলিকপ্টাৰ লৈ ভূপেন বৰা গুৱাহাটীৰ পৰা ৰাওনা হৈছে ডিপুলৈ নিৰ্দিষ্ট সময়ত ভূপেন বৰা ডিপুত উপস্থিত হ'ল ডিপুত হেলিকপ্টাৰ অৱতৰণ কৰাৰ পিছতেই কংগ্ৰেছ কৰ্মীসকলে আদৰণি জনাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা হেলিকপ্টাৰ পৰা নামি ভূপেন বৰা যথেষ্ট উৎসাহী হৈ পৰিল নিৰ্বাচনী বতৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৰে হেলিকপ্টাৰত উঠি প্ৰচাৰ চলাবলৈ পাই আত্মবিশ্বাস বৃদ্ধি পালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সকলো যিখিনি খেতিয়ক আছে শ্ৰমিক আছে তেওঁলোককো বিজেপিয়ে মুঙৰিলাল বুলি ভাবে মুঙৰিলাল মানুহ কিনো এজন সাধাৰণ খাটি খোৱা দুখীয়া মানুহ অসমৰ 70% মানুহটো মুঙৰিলাল তে ভূপেন বৰাই যদি সেই মানুহখিনিৰ কাৰণে সপোন দেখিছোঁ কংগ্ৰেছে যদি সেই মানুহখিনিৰ ভৱিষ্যত সংস্থাপনৰ কাৰণে উপাৰ্জন বৃদ্ধিৰ কাৰণে সপোন দেখিছোঁ দুখীয়া মানুহখিনি যদি মইতো সঁচা মই মুঙৰিলালেই হয় মই গৰু গাইড পথাৰলৈ গৈছিলোঁ ককাদেউতাৰ লগত মই গৰু গাইড পথাৰলৈ গৈছিলোঁ পথাৰত হাল বাই পাইছোঁ খোজকাঢ়ি পেলাই স্কুললৈ গৈছিলোঁ আজি মই গৰু গাড়ী পাই হেলিকপ্টাৰলৈকে আহিছোঁ এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব এইটো সহ্য কৰিব নোৱাৰে ভূপেন বৰাক শুভাকাংক্ষীয়ে পৰামৰ্শ দিছিল ডিফুৰ পৰা শিলচৰলৈ ছিংগল ইঞ্জিনৰ হেলিকপ্টাৰ যাব নালাগে বৰাই পাহাৰৰ ওপৰত ভয়ানক পৰিস্থিতিৰ সৃষ্টি হয় যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ানক দুৰ্ঘটনা 24 ঘণ্টাৰ পূৰ্বে মধ্যস্থতাকাৰীৰ জৰিয়তে এজন শুভাকাংক্ষীয়ে ভূপেন বৰাক এই পৰামৰ্শ দিছিল কিন্তু ভূপেন বৰাই সেই পৰামৰ্শ গ্ৰহণ কৰা নাছিল নিৰ্দিষ্ট সময়ত ডিফুৰ পৰা ছিংগল ইঞ্জিনৰ হেলিকপ্টাৰত উঠি ভূপেন বৰা ৰাওনা হৈছিল বৰাক উপত্যকাৰ শিলচৰলৈ হাফলং পাৰ হোৱাৰ পিছত আকাশমাৰ্গত ভয়ানক পৰিস্থিতি শ্বিলঙৰ নিকটৱৰ্তী স্থানত আকাশত কোলা মেঘ সন্মুখৰ একো দৃশ্য হেলিকপ্টাৰৰ পৰা দেখা নাযায় পাইলটৰ স্পষ্ট কথা আগলৈ যোৱাটো উচিত নহ'ব সিদ্ধান্ত লোৱা হ'ল হেলিকপ্টাৰ উভতাই অনা হ'ব গুৱাহাটীলৈ শিলচৰৰ পৰিৱৰ্তে ভূপেন বৰাৰ হেলিকপ্টাৰে অৱতৰণ কৰিলে গুৱাহাটী অৰ্থাৎ ভূপেন বৰা শিলচৰলৈ যাব নোৱাৰিলে ভূপেন বৰাৰ অনুপস্থিতিত শিলচৰৰ কংগ্ৰেছ পাৰ্টী সূৰ্যকান্ত চৰকাৰে সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিল সমৰ্থকসকল হতাশ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আহিব পৰা নাই তেওঁলোকৰ মাজত উনি একচুয়ালি ডিফু থেকে হাফলং পর্যন্ত এসছিলেন এখানে আমাদের যে বরাইল পাহাড়ে একটু ওয়েদার ক্লিয়ারেন্স না থাকায় ওনার চপার আসতে পারেননি এইবার আহ হিমন্ত বিশ্ব শর্মার প্রসঙ্গ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বুধবারের দিনটুত বরাক উপত্যকা শিলচর আর করিমগঞ্জ নির্বাচনী প্রচার চলায় গুয়াহাটির পর চার্টার্ড বিমান যোগে হিমন্ত বিশ্ব শর্মা রওনা হয়েছিল শিলচর
শিলচর বিমানঘাটত সাজু হয়ে আছিল বিজেপির হেলিকপ্টার। হেলিকপ্টার দুটি হিমন্ত বিশ্ব আহিল রোদ চল। এয়া হিমন্ত বিশ্ব শর্মার হেলিকপ্টার অবতরণ করেছে শিলচর। হেলিকপ্টার পর নামি হওয়া হিমন্ত বিশ্ব শর্মাক আদরণি জানাইছে বিজেপি কর্মকর্তাসকলে। বিজেপির প্রার্থী পরিমল শুক্লবৈদ্যক লগত লৈ এইদরে শহরের মাজেরে খোজকাড়ি সমতল করে আগুয়াই গেছে হিমন্ত বিশ্ব শর্মা। এটা সময়ত হিমন্ত বিশ্ব শর্মায় শিলচর পর রওনা হয়েছে করিমগঞ্জলে, এইবার ব্যবহার করেছে হেলিকপ্টার। হিমন্ত বিশ্ব শর্মায় ব্যবহার করা এই হেলিকপ্টারখন মন করক। এই হেলিকপ্টার যদি হিমন্ত বিশ্ব শর্মা করিমগঞ্জত উপস্থিত হয়। করিমগঞ্জত বিজেপির নির্বাচনী সভাত অংশগ্রহণ করে মুখ্যমন্ত্রী। সন্ধ্যার ভাগত মুখ্যমন্ত্রী করিমগঞ্জের পর স্থলপথরে শিলচর রওনা হয়। বিউরো রিপোর্ট, এনবি নিউজ।